Viral ka pa. Studio line. Hi. Channel two. Hi. Boya two. Hi. Punya bhagi kora. Hi. Bhal ke hundor ke. Jitu channel ho tumi namisa. Ei channel two jate khodai ready thake. Aru ei tu khikha bati channel. Ei channel two khodai khod bhotare. Khodai bhakti bhavare. Tak apan koi ba tak bebohar koi ba. Te kya kitartho hoba. Hol tu. হয় কক আজি আমাৰ স্কুল আহি কেনেকুৱা লাগিলে কক আপোনাৰ বৰিয়া বৰিয়া শিক্ষকসকলৰ ছাত্ৰ ছাত্ৰ সকলৰ লগত কেনেকুৱা লাগিলে বিৰাট আদৰ্শ পালো হয় মই মোৰ অন্তৰৰ পৰা মোৰ আন্তৰিকৰ পৰা ধন্যবাদ দিছো হয় বাচ্চা হয় ধন্যবাদ দিছো মই ছাত্ৰ ছাত্ৰী শিক্ষক আৰু এই বিদ্যালয় ভাগ দেখি মোৰ এনেকুৱা আনন্দ লাগিছে এই এই সত্ৰত এখন মই থেংক ইউ গুরুয়ে কি কয় গুরুয়ে যেনেকে শিকায় গুরুয়ে যেনেকে জ্ঞান দিয়ে তেনেকে জ্ঞান লবা আর চা সকল আই মাতৃ কোনাহত মই কইছো এটা আই মাতৃ বলে কইছো দে এদিন আই মাতৃ হওয়া তোমার আর এটাও আই মাতৃ এটা তোমালোক তারমানে হেরি হয়ে আসা এদিন সংসায় নিকায় অপার সংসায় হব লাগিব আচ্ছা যি নহক সদায় পড়া শুনাতো রেডি রাখবা পুয়া গধূলা সদায় কিতাব লবা পত্র লবা সরস্বতীক ধ্যান করবা মা দয়া করা আর মা দয়া করা মা কণ্ঠত ঠাই দিয়া গুরুর শরণত যাতে বিদ্যা বিদ্যা মা বিদ্যা সদায় পাহৰ এতিয়া মাষ্টৰে পিছলে ৰাজনীতি খেলিব কিন্তু অলপ শিক্ষা লাগিব যি ভাগ বিদ্যা তোমাৰ আছে সেই বিদ্যাকে আপন কৰা এই পুনাহৰ পুনা পোৱালিবিলাকক উচিত শিক্ষা দিয়া সদায় তেওঁলোকক মৰম কৰিবা সুন্দৰে লিখা পঢ়া শিকাবা মৰম কৰি কৰি হ'লতো হয় মা কৃষ্ণ কথা হ'ল আৰু এই মায়ে কিবা এটা ক'ব মায়ে ক'ব লাহে ক'ব মোৰ ক'বলগীয়া আছে আৰু আগে ভাগে নঘূৰিবা হওক আগে ভাগে নুঘূৰিবা সদায় ভদ্ৰতা মতে ঘূৰিবা লঘু হৈ নুফুৰিবা সদায় গহীন গম্ভীৰ কোনোবা বদমাছে ইটিঙালি কৰিলে নামাতিবা চুপ থাপ গুচি যাবা পাৰ হৈ হয়নে দুই নম্বৰ সদায় গহীন গম্ভীৰে ঘূৰিবা মায়ে খাবলৈ দিব ৰাতিপুৱা ক'ব হেই কিতাপ ল'ব লাগিব সন্ধিয়া মায়ে ক'ব হেই কি কৰি আছ কিতাপখন ল'ব লাগিব হয়নে খুব গহীন গহ্বৰকৈ ঘূৰিবা নিজক নিজে বচাই থাকিবা সংসাৰ নিকাৰ সদায় সাৱধানে শিক্ষা ল'বা কিন্তু বাৰম্বাৰ কম গুৰুক কেতিয়াও অপব্যৱহাৰ নকৰিবা গুৰুৰ বিনে শিক্ষা নহ'ব গুৰু চাৰিজন শিক্ষাগুৰু বিদ্যাগুৰু মাতাগুৰু পিতৃগুৰু বুজিলা হয়নে খেল কৰা